সন্তান প্ৰসৱৰ সময়ত প্ৰচণ্ড ভূমিকম্প, অস্ত্ৰোপচাৰৰ সময়ত অতীত অনুভূত হয় তীব্ৰ জোকাৰণি, তেনে সময়তে চিকিৎসকে কি কৰিলে চাওক। চিকিৎসকে স্মৰণ কৰিলে আল্লাহক, আল্লাহৰ নাম লৈ ৰোগীৰ কাষতেই সাহস হৈ থাকিল চিকিৎসকৰ দলটো। এই ভূমিকম্পৰ প্ৰাবল্য আছিল 6.6 মেগনিটিউড। বিপদকালীন অৱস্থাত নিজৰ কৰ্তব্য নিষ্ঠাৰে পালন কৰে চিকিৎসকসকলে। কেনেকৈ অপাৰেশ্যন থিয়েটাৰৰ সকলো সা সঁজুলি জোকাৰি গৈছিল ভূমিকম্পই চাওক দৃশ্য, আৰু তাৰ মাজতেই নেদেখাজনৰ ওচৰত কেৱল প্ৰাৰ্থনা দোৱা কৰে অতীত উপস্থিত থকা চিকিৎসাকৰ্মীয়ে। ঘটনাটো জম্মু কাশ্মীৰৰ অনন্তনাগ জিলাৰ এখন হাস্পতালৰ। মানুহৰ সেৱাত ব্ৰতী হৈ থকা চিকিৎসকক সেইবাবেই হয়তো কোৱা হয় ভগৱানৰ ৰূপ, আল্লাহৰ দূত। ন্যাশনেল ডেস্ক, টাইম 8।